ওকে, গুড আফটাৰনুন। আমি ষ্টাৰ্ট কৰিম আৰু ন, ৰখি নাথাকো আৰু, যোন আহে আহে। শুনিছানে নাই? শুনিছা নহয়? এম আই অডিবল? কোনেও ৰিপ্লাই নিদিয়ে। ঠিক আছে, লক্ষ্মীয়ে কৈছে য়েছ, চ' উই কেন ষ্টাৰ্ট নাও। চ' লাষ্ট ক্লাছত মই কি বুজাইছিলোঁ তোমালোকক, যে অলপ ৰিভাইজ কৰি লৈছোঁ ন, চামাৰি এটা, যে হোৱাট ইজ পলিটিকেল থিয়ৰি, এইটো আমি আলোচনা কৰি আছিলোঁ, যে হোৱাট ইজ দ্য ছিগনিফিকেঞ্চ, ইয়াৰ গুৰুত্ব কি, ছিগনিফিকেঞ্চ অফ পলিটিকেল থিয়ৰি, টাইপছ অফ পলিটিকেল থিয়ৰি, ন, পলিটিকেল ছায়েন্স, পলিটিকেল ফিলছফি, আমি অলপ ৰিভাইজ কৰোঁ আজি। আজি দেখিছোঁ অলপ ষ্টুডেণ্টক কম, মই নতুন হেৰিলৈ যাব বিচৰা নাই, সেইকাৰণে অলপ ৰিভিজন নিচিনাকৈ কৰোঁ তোমালোকৰ পৰা, অলপ শুনো কি আছে তোমালোকৰ হেৰি, ন, কিবা যদি অসুবিধা পাই আছা। চ' টুডে উই উইল ৰিভাইজ দ্য প্ৰিভিয়াছ ক্লাছ টিচিংছ। চ' ফাৰ্ষ্ট থিং, চ' আমি কি আলোচনা কৰিলোঁ, হোৱাট ইজ পলিটিক্স, ন, পলিটিক্স কি, আমি সেইটো আলোচনা কৰিলোঁ। এনিথিং উইচ ইজ ৰিলেটেড টু আৱাৰ পলিটিকেল লাইফ, আমাৰ ৰাজনৈতিক জীৱনৰ লগত যিকোনো জড়িত বস্তু, ইট কেন বি গভৰ্ণমেণ্ট, ষ্টেট পলিচি, ন, বিভিন্ন ধৰণৰ আঁচনি, ল, আইন, চ' তেনেকুৱা ধৰণৰ বস্তু আমি পলিটিক্স বুলি কওঁ। হোৱাট ইজ ৰিলেটেড টু আৱাৰ পাব্লিক লাইফ, আমাৰ যিটো আমাৰ সাধাৰণ জীৱন, মানে সামাজিক জীৱনৰ লগত, ৰাজনৈতিক জীৱনৰ লগত জড়িত। চ' সেইটো আমি সামাজিক প্ৰাণী হিচাপে আমি চবেই সমাজত থাকোঁ, ন, চ' সেইটোৱে। আৰু যদি ৰাজনীতিৰ অৰ্থ আৰু যদি আমি ডিটেইলছত চাব বিচাৰোঁ, যিহেতু আমি ৰাজনৈতিক বিজ্ঞানৰ ছাত্ৰ, ন, ছাত্ৰী, চ' আমি অলপ জানিব লাগিব, বেছিকৈ সাধাৰণ মানুহতকৈ অলপ বেছি জ্ঞান হ'ব লাগিব আমাৰ ৰাজনীতিৰ বিষয়ে। চ' পলিটিকেল বা ৰাজনীতি আমি যেতিয়া কওঁ, আমি ইয়াতে দুটা ভাগ কৰি লৈছোঁ, বিভিন্ন, মই কৰা নাই, বিভিন্ন লেখকে, দাৰ্শনিকসকলে কৰে, যে বৰ্তমান আমি উই কেন ডিভাইড ইট ইনটু টু পাৰ্টছ। এটাটো হ'ল তোমাৰ ট্ৰেডিশ্যনেল ৰাজনীতিৰ ওপৰত প্ৰাচীন ব্যাখ্যা, ট্ৰেডিশ্যনেল ভিউ বুলি কওঁ, ন, প্ৰাচীন দৃষ্টিভংগী আৰু আধুনিক দৃষ্টিভংগী। চ' লেট আছ বিগিন উইথ দিছ প্ৰাচীন দৃষ্টিভংগী, ন, ৰাজনীতিকৰ, ৰাজনীতিৰ যিটো প্ৰাচীন ব্যাখ্যা হয়, প্ৰাচীন ধৰণৰ সংজ্ঞা, ইয়াতো আকৌ আমি তিনিটা ভাগ কৰিব পাৰোঁ। মানে প্ৰাচীন কালত যিবিলাক দাৰ্শনিক আছিলে, যিবিলাক লেখক আছিলে, তেওঁলোকে তিনিটা ভাগ প্ৰায়, মানে বিভিন্ন ধৰণৰ, আমি তিনি ধৰণৰ বিভাজন কৰি ল'ব পাৰোঁ, ন। এটাটো হ'ল তোমাৰ, এক নম্বৰত আছে দাৰ্শনিক ব্যাখ্যা, এইটো কিতাপৰ পৰা কৈছোঁ, তোমালোকে যেতিয়া কিতাপ কিনিবা নহয় পাই যাবা। চ' ফিলছফিকেল এপ্ৰ'চ, হয় নহয়, দাৰ্শনিক হিচাপে যিটো এৰিষ্ট'টল, প্লেট' তেওঁলোকে আগবঢ়াইছিলে যিটো ডেফিনেশ্যন, সেইটো আমি কি বুলি কওঁ, দাৰ্শনিক ব্যাখ্যা বুলি কওঁ। চ' ৱাজবি নামৰ এজন, মানে পলিটিকেল ছাইণ্টিষ্ট, তেওঁ মন্তব্য দাঙি ধৰি কৈছিল যে ৰাজনীতিৰ বিষয়টো অধ্যয়নৰ দাৰ্শনিক পদ্ধতিয়ে হ'ল অতি প্ৰাচীন পদ্ধতি। দাৰ্শনিক পদ্ধতিয়ে ৰাজনীতিৰ মূল ভেটি নৈতিকতা বুলি ক'ব বিচাৰে। মই বুজালোঁ লাষ্ট ক্লাছত তোমালোকৰ যদি মনত আছে, ন, মৰেলিটি, এই মৰেলিটি বস্তুটো, মানে অট টু বি, এনেকুৱা হ'ব লাগে সমাজখন, সমাজখন ভাল হ'ব লাগে, ন, মানুহে ইজনে সিজনক ভাল পাব লাগে, কাজিয়া পেচাল হ'ব নালাগে, দেয়াৰ শ্বুড বি ন' ৱাৰ, দেয়াৰ শ্বুড বি লাভ এণ্ড পিচ, তেনেকুৱা ধৰণৰ, মানে যিবিলাক আমি মৰেল বুলি কওঁ, নৈতিক কিছুমান ধাৰণা তাকে দাঙি ধৰিছিলে। চ' দাৰ্শনিকসকলৰ মতে ব্যক্তিয়ে ৰাজনৈতিক জীৱনত কিছুমান নীতি, নিয়ম, আদৰ্শ আৰু লক্ষ্য মানি চলাটো উচিত। চ' দাৰ্শনিকসকলে পুনৰ বিশ্বাস কৰে যে এখন শৃংখলাবদ্ধ, শুদ্ধ, ন্যায়িক ভিত্তিক সমাজ গঠন কৰা ৰাজনীতিৰ উদ্দেশ্য হোৱা উচিত। চ' তেওঁলোকে বিচাৰে, ন, যে সমাজখন সদায় ন্যায়ভিত্তিক হ'ব লাগে, জাষ্টিচ অৰিয়েণ্টেড, ইকুৱেলিটি, সেইবোৰ কথা, মানে যিবোৰ আমি মৰেলিটি বুলি কওঁ। মোক এক ছেকেণ্ড দিয়া, মোৰ অলপ চাউণ্ডটো প্ৰব্লেম হৈ আছে, মই ঠিক কৰি লওঁ। য়েছ, চ' আমি কি কৈ আছিলোঁ, দাৰ্শনিক দৃষ্টিভংগীৰ কথা আলোচনা কৰিলোঁ, ন, যে একৰ্ডিং টু ফিলছফি তেওঁলোকে কি ধৰণে পলিটিকেলক বুজি পায় বা পলিটিকেলৰ সংজ্ঞা দিব বিচাৰে। চ' দাৰ্শনিকসকলৰ ৰাজনীতিৰ ধাৰণা কল্পনা জগতৰ পৰা উদ্ভৱ হয়, সেইটো মই অলপ আগত কৈছিলোঁ, ন, যিটো অ'ট টু বি, ভেলু লেডেন বুলি কোৱা হয় ইংৰাজীত, ন, মানে নীতি আদৰ্শত বেছি মূল্যবোধ, তেওঁলোকৰ মূল্যবোধৰ ওপৰত বেছি গুৰুত্ব দিয়ে, এনেকুৱা হ'ব লাগিছিলে। ডেট মিনছ এইটো উথোপিয়ান ৱৰ্ল্ড, সমাজখন মানে ভাল সমাজৰ চিন্তা কৰে, উথোপিয়ান মানে কাল্পনিক, কাল্পনিক সমাজৰ তেওঁলোকে উত্থাপন হোৱা চিন্তা কৰে, ন, সেইটো আছিলে তোমাৰ দাৰ্শনিক ব্যাখ্যা। দুই নম্বৰত আমি কওঁ যে আনুষ্ঠানিক ব্যাখ্যা, মানে ইনষ্টিটিউচনেল ভিউ, পলিটিকেলৰ আণ্ডাৰষ্টেণ্ডিং অফ পলিটিক্স ফ্ৰম এন ইনষ্টিটিউচনেল, আনুষ্ঠানিক, কিছুমান অনুষ্ঠানৰ অধ্যয়ন কৰা হয়। য'ত মই বুজাইছিলোঁ যে মানে ট্ৰেডিশ্যনেলি পলিটিকেল ছায়েন্স বুলি ক'লে আমি কি বুজোঁ, ষ্টাডি অফ ষ্টেট এণ্ড দ্য গভৰ্ণমেণ্ট। চ' ষ্টেট মানে ষ্টেটৰ বিভিন্ন অনুষ্ঠান থাকে, জুডিচিয়াৰী, আমাৰ চুপ্ৰিম কোৰ্ট, হাইকোৰ্ট, তাৰপিছত আমাৰ বিভিন্ন ধৰণৰ অনুষ্ঠান আৰু আমাৰ বিভিন্ন বিভাগ আছে চৰকাৰৰ, ন,
আমাৰ আঁচনি আছে সেইবোৰ গোটেই অনুষ্ঠানত পৰে। চ' ৰাজনীতি শব্দটোৰ ওপৰত আনুষ্ঠানিক বাখ্যান দাঙি ধৰা হৈছে ন, ত' ৱাজবিয়ে আনুষ্ঠানিক পদ্ধতিৰ ওপৰত মত দাঙি ধৰি কৈছিল যে এতিয়া ইংৰাজীতে কোৱা হৈছে ইফ অ' ইট মানে ইনষ্টিটিউচনেল প্লেচ ইন দ্য ষ্টাডি অফ পলিটিক্স কামছ ফ্ৰম দ্য ফিলছফিকেল এপ্ৰ'চ এণ্ড ইট ইজ ষ্টিল ইডাৰ দ্য প্ৰিডমিনেণ্ট এপ্ৰ'চ টু দ্য কণ্টেম্পৰৰী ষ্টাডি অফ পলিটিক্স, মানে বৰ্তমান দিনতো এই যে এপ্ৰ'চ, এই যে পদ্ধতি অনুষ্ঠানবিলাকৰ অধ্যয়ন কৰা আজিও খুব জৰুৰী। তোমালোকে, আমি বহুত আলোচনা কৰোঁ ন, তোমালোকে পাবা থাৰ্ড ছেমিষ্টাৰ ফিফ্থ ছেমিষ্টাৰত যিবোৰ আমাৰ অনুষ্ঠান, যেনেকৈ সুপ্ৰিম কোৰ্টৰ বিষয়ে পঢ়িব লাগিব ন, কম্পেৰেটিভ গভৰ্ণমেণ্ট যিটো পেপাৰ আছে আমাৰ, বিভিন্ন সংবিধানৰ লগত জড়িত অনুষ্ঠানৰ লগত আলোচনা কৰিব লাগিব। চ' অনুষ্ঠানক আজিৰ তাৰিখতো তেওঁলোকৰ গুৰুত্ব আছে, এনেকুৱা নহয় যে তেওঁ মানে ট্ৰেডিশ্যনেল হোৱাৰ কাৰণে যে এতিয়া আমি অধ্যয়ন নকৰোঁ তেনেকুৱা নহয়। আৰু দুই নম্বৰ চৰি তিনি নম্বৰত কোৱা হৈছে, প্ৰথমটো আছিলে কি দাৰ্শনিক বা কি বুলি কৈছিলোঁ মই, দাৰ্শনিক বাখ্যান ব্যাখ্যা, আনুষ্ঠানিক ব্যাখ্যা, আৰু তিনি নম্বৰত কৈছে আইনসংগত মানে লিগেল এপ্ৰ'চ। চ' আগৰ দিনৰ পৰাই, বহুত আগৰ পৰা দাৰ্শনিকেই হওক বা আনুষ্ঠানিক যিসকলে মানে হেৰি কৰিছিলে তেওঁলোকে কিন্তু আইনসংগত পদ্ধতি কিছু আলোচনা কৰিছিলে ন, মই লাষ্ট ক্লাছত আলোচনা কৰিছিলোঁ। এৰিষ্ট'টেলৰ দিনৰ পৰাই বিভিন্ন আইনৰ উদ্ভৱ হৈছিলে আমাৰ যদি ভাৰতত, তোমালোকে চোৱা ন, কৌটিল্যৰ নাম শুনিছা চাগে, কৌটিল্যই যিটো লিখিছিলে অৰ্থশাস্ত্ৰ, হোৱাট ইজ দেট, ইট ইজ অল এবাউট দ্য ৰুলছ টু বি ফল'ড বাই দ্য কিং এণ্ড হিজ ছাবজেক্ট ন, ৰজা আৰু তেওঁ প্ৰজাই কি কৰিব লাগে সেইবোৰ মানে অৰ্থশাস্ত্ৰত উল্লেখ কৰা আছে। লগতে আমাৰ যিটো মহাভাৰতৰ যিটো অন্তিম অধ্যায় শান্তি প্ৰভা বুলি কোৱা হয়, তাতো ৰজাৰ দায়িত্বৰ বিষয়ে আলোচনা কৰা হৈছে, সেইবোৰ একচুৱেলি আইনৰ কথা আলোচনা কৰা হৈছে ন। চ' বহুত আগৰ পৰা আইনসংগত এটা পদ্ধতি আমি দেখিবলৈ পাওঁ যেতিয়া আমি ৰাজনীতিৰ কথা আলোচনা কৰোঁ। চ' দাৰ্শনিকেই হওক বা আনুষ্ঠানিক আৰু আইনসংগত এই তিনিটা পদ্ধতিৰ প্ৰাচীন কালৰ ৰাজনীতিৰ ব্যাখ্যা বিভিন্ন ধৰণে দাঙি ধৰা হৈছিলে। চ' এইটো তোমালোকে মনত ৰাখিবা যে আমি যেতিয়া ৰাজনীতি কি বুলি বিচাৰি যাওঁ এনচাৰ, প্ৰথম আমি চাব লাগিব যে দুটা ভাগ কৰি ল'ব লাগিব। এটা প্ৰথম ভাগটো হ'ল যে দাৰ্শনিক যিটো ব্যাখ্যান ন, প্ৰাচীন ব্যাখ্যান বুলি কৈছোঁ, প্ৰাচীন ব্যাখ্যান আকৌ তিনিটা ভাগ, দাৰ্শনিক, আনুষ্ঠানিক আৰু আইনসংগত। তাৰপিছত আমি আহি গ'লোঁ যিটো ৰাজনীতিৰ ওপৰত আধুনিক ব্যাখ্যান, নিউ মডাৰ্ণ ডেফিনেশ্যন অফ পলিটিক্স। চ' মডাৰ্ণ ইণ্টাৰপ্ৰিটেশ্যন অফ পলিটিক্স এতিয়া কি ধৰণে কোৱা হৈছে, প্ৰথমটো আমি লৈছোঁ ফাৰ্ষ্ট এক নম্বৰত লৈছোঁ যে মাৰ্ক্সিয়ান, মাৰ্ক্সে আগবঢ়োৱা যিটো ধাৰণা ন, তোমালোকে পাবা ডিটেইলছত পিছত মাৰ্ক্স কোন আছিলে, চবেই আমি জানোৱে চাগে অলপ হ'লেও যে কাৰ্ল মাৰ্ক্স এজন আমাৰ নাইনটিন চেঞ্চুৰী এজন আগ্ৰণী মানে জাৰ্মান ফিলছফাৰ আছিলে ন, আৰু তেওঁৰ পিছত তেওঁ এটা নতুন ধৰণৰ ক্ৰান্তিকাৰী এটা বিচাৰধাৰা লৈ আহিছিলে যে সমাজখন, সমাজ গঠনৰ প্ৰতি তেওঁৰ যিটো দৃষ্টিভংগী আছিলে একেবাৰে নতুন আৰু ক্ৰান্তিকাৰী আছিলে, আৰু তেওঁৰ প্ৰভাৱত বিভিন্ন দেশত মানে হেৰি হ'ল, আন্দোলন হ'ল আৰু কমিউনিষ্ট চৰকাৰ গঠন হৈছিলে, তাৰ পিছত আলোচনা কৰিম। কিন্তু মাৰ্ক্সে মূল কথা কি কৈছিলে, চ' ৰাজনীতিৰ ওপৰত মাৰ্ক্সিয়ান ব্যাখ্যা সমাজৰ বিভিন্ন শ্ৰেণীৰ ধাৰণা আৰু ভূমিকাৰ লগত জড়িত। সমাজত ঘাইকৈ দুটা শ্ৰেণী বৈষম্য দেখা যায়, আমি জানোৱে ন, হেভ আৰু হেভ নট, মাৰ্ক্সিয়ান লেংগুৱেজটো মই কৈছোঁ, মাৰ্ক্সে ক'ব বিচাৰে সমাজত দুটা শ্ৰেণী আছে, ধনী আৰু দুখীয়া, হেভছ মানে যাৰ ওচৰত বহুত আছে, হেভ নট যাৰ ওচৰত একোৱে নাই। সেইকাৰণে কি হয়, এই দুটা শ্ৰেণীৰ মাজতে মাৰ্ক্সে ক'ব বিচাৰে যে, চ' মাৰ্ক্সিয়ান দৰ্শনৰ মতে এই দুটা শ্ৰেণীৰ মাজত অবিৰাম শ্ৰেণী সংঘৰ্ষ, ক্লাছ ষ্ট্ৰাগল এটা হৈ আছে, আজিৰ পৰা নহয় প্ৰাচীন কালৰ পৰা বিভিন্ন নামত, এটা সময়ত জমিদাৰ আৰু তেওঁলোকৰ সেৱক আছিলে ন, দাস বুলি আছিলে যিটো, আৰু তাৰ আগত ৰজা আৰু প্ৰজা আছিলে, চ' তেনেকুৱা ধৰণৰ চলি আহিছে প্ৰাচীন কালৰ পৰা। চ' মাৰ্ক্সৰ মতে ৰাষ্ট্ৰ হ'ল মালিকসকলে বনুৱাসকলক শোষণ কৰা এটা আহিলা, ষ্টেট ইজ দ্য এলিমেণ্ট অফ এক্সপ্লইটেশ্যন, ইট ইজ এন ইনষ্ট্ৰুমেণ্ট অফ এক্সপ্লইটেশ্যন, সদায় কি কৰা হয় ৰাষ্ট্ৰৰ নামত, দেশৰ নামত যিবিলাক ধনী মানুহ মালিকসকলে এই দুখীয়া মানুহসকলৰ, শ্ৰমিকসকলৰ শোষণ কৰে। চ' ৰাষ্ট্ৰ একচুৱেলি বেয়া বুলি ক'ব বিচাৰিছিলে তেওঁ, কাৰণ তেওঁলোকে এই সংগ্ৰামত মালিকসকলৰ শোষণৰ বান্ধোন, হেৰুৱাবোৰ বাহিৰে আন একো নেহেৰুৱাব, তেওঁ ষ্ট্ৰাগল কৰিব কৈছিলে ন, যুদ্ধ কৰিবলৈ কৈছিলে। মাৰ্ক্সৰ মতে এই দুই শ্ৰেণী মতাকেহে জনসাধাৰণৰ ৰাজনৈতিক জীৱনৰ মূল শক্তি, আকৌ এই দুই শ্ৰেণীৰ সংঘৰ্ষ ৰাজনৈতিক মতানৈক্যৰ সৃষ্টি কৰিছে। চ' তেওঁ এটা মানে হেৰি চাৰ্ট এটা, তেওঁলোকৰ যিটো প্ৰচেছ আৰু কি ধৰণে এই উৎপত্তি হয় এই সংঘৰ্ষৰ, তাৰ মানে ইয়াতে দাঙি ধৰিছিলে ন, যে প্ৰথম আহিব উৎপাদন শক্তি আছে, উৎপাদন শক্তিৰ লগত কি জড়িত হৈ থাকে, সদায় মালিকীকৰণ হয় ন, উৎপাদন শক্তিটো কাৰ হাতত থাকে, অলৱেজ উইথ দ্য মাষ্টাৰ ন, যদি আমি আমাৰ সমাজে চাওঁ ন, আমাৰ যদি ডাঙৰ ডাঙৰ ফেক্টৰী বুলি নহয় অকল বিজনেছ, সকলো ধৰণৰ আৰু আমাৰ আঁচনিবোৰ একচুৱেলি কোনে নিৰ্ধাৰণ কৰে, চৰকাৰে কৰে যদিও চৰকাৰক আকৌ পইচা কোনে যোগান ধৰে ন, সেইটো আমি চাব লাগিব, যিবিলাক মালিক শ্ৰেণী, চ' তেওঁলোক উৎপাদন তেওঁলোকৰ হাতত আছে।
কাৰ 3 নম্বৰত কোৱা হৈছে, প্ৰথমটো হ'ল উৎপাদন শক্তি, উৎপাদন উৎপাদন পদ্ধতি মালিকত্ব, তাৰপিছত সমাজৰ শ্ৰেণী, শ্ৰেণী সংগ্ৰাম আহিব, আৰু তাৰপিছত কি হ'ব, ৰাজনৈতিক দ্বন্দ্ব আৰু কৌশল বিধি। তো তেনেকৈ এটা প্ৰচেছ দেখাই দিছিলে যে এইধৰণে আমি আগবাঢ়িব লাগিব, আমি মানে শ্ৰমিকসকলে। সেইকাৰণে তেওঁ এটা শ্লোগান দিছিলে ন, অল ৱৰ্কাৰ্ছ অফ দ্য ৱৰ্ল্ড ইউনাইট বুলি, মানে পৃথিৱীৰ সকলো শ্ৰমিকসকলক একজোট হ'বলৈ তেওঁ শ্লোগান দিছিলে। সেইটো আছিলে মাৰ্ক্সৰ ধাৰণা। 2 নম্বৰত কোৱা হৈছে অভিজ্ঞতা, অভিজ্ঞতাজনিত, মানে মই আগত বুজালোঁ দেই এইবোৰ, এম্পেৰিকেল, এম্পেৰিকেল বা আচৰণবাদ, বিহেভিয়াৰেল এপ্ৰ'চ, মই লাষ্ট ক্লাছতো কৈ আছিলোঁ, যিটো আমি চেঞ্চ কৰিব পাৰোঁ। আজি দিনটো বহুত গৰম ন, আজি বহুত সূৰ্য হেৰি হৈ আছে, গৰম লাগিছে আমাৰ, সেইটো এটা এম্পেৰিকেল ষ্টেটমেণ্ট, মানে সঁচাকৈ আজি গৰম ন, চবেই এইটো এক্সপিৰিয়েঞ্চ কৰিছে, বা আমাৰ আচৰণৰ লগত জড়িত। গৰম হ'লে আমি কি কৰোঁ, আমাক ফেন লাগে, এচি লাগে ন, বিচনী লাগে, তেনেকুৱা ধৰণৰ। সো বিহেভিয়াৰেল এপ্ৰ'চ বুলি কোৱা হৈছিলে এটা 1950ৰ পিছত। সো বিহেভিয়াৰেল এপ্ৰ'চতো একেধৰণৰ ন, তেওঁলোকে ক'ব বিচাৰে যে মানুহৰ মাজত কি থাকে, সংঘাত এটা থাকে সমাজত, মানুহৰ বিহেভিয়াৰে তেনেকুৱা। পেজ নম্বৰ 2, পেজ নম্বৰ নহয়, কিতাপত আছে বাৰু, মই আকৌ বেলেগ এজন ৰাইটাৰৰ কিতাপে ফ'ল' কৰিছোঁ, চব কিতাপতে পাবা তোমালোকে, হেৰি নবীন গোহাঁই কিতাপে হওক বা আৰু এখন কিতাপ মই ফ'ল' কৰিছোঁ, দীপেন দাসৰ কিতাপ ফ'ল' কৰিছোঁ ন, সো পেজ নম্বৰ নালাগে বাৰু, পিছত কৈ দিম। সো মই কি বুজাই আছিলোঁ যে মডাৰ্ণ যিটো ইণ্টাৰপ্ৰিটেশ্যন অফ পলিটিক্স ন, সো প্ৰথমটো হ'ল মাৰ্ক্সিয়ান ইণ্টাৰপ্ৰিটেশ্যন, দ্বিতীয়তে হ'ল এম্পেৰিকেল ইণ্টাৰপ্ৰিটেশ্যন বা বিহেভিয়াৰ আচৰণবাদী ব্যাখ্যান। সো তাতে কি বুলি কোৱা হৈছে যে প্ৰথম সংঘাত, মানে সংঘাত বুলি অসমীয়াত কি হ'ব, ষ্ট্ৰাগল, চৰি ইংৰাজীত হ'ব ষ্ট্ৰাগল ন, সো মানুহৰ মানুহৰ নেচাৰে তেনেকুৱা, মানুহকেইটা শান্তিত থাকিব নোৱাৰে, সেইটো একদম সঁচা কথা, হয় নে নহয়? তোমালোক যদি একো নকৰাকৈ থাকিব লগা হয় কিমান অশান্তি লাগে, যিটো আমি লকডাউনত পাইছোঁ এতিয়া। মানুহ সদায় সংঘাতি হৈ থাকে, ষ্ট্ৰাগল এটা লাগে মানুহক বাই নেচাৰ। মানুহে সহজাত প্ৰবৃত্তি অনুসৰি সমাজ পাতি বাস কৰে। সো সমাজত একেলগে বাস কৰোঁতে ইজনে সিজনৰ লগত মনৰ মিল বা অমিলৰ কথা ব্যক্ত কৰে, সেইটো কিতাপৰ কথা কৈছোঁ আৰু। আৰু এই মনৰ অমিল থকাৰ কাৰণে, কাৰণ প্ৰত্যেকজন মানুহৰ এটা বেলেগ ধৰণৰ দৃষ্টিভংগী থাকিব, দুজন মানুহৰ কেতিয়াও একে ভাই ভনীয়েক হ'লেও, একে ঘৰ একে পৰিয়ালৰ হ'লেও একে মিল হ'বই নোৱাৰে, তো সেইকাৰণে সংঘাতৰ সৃষ্টি হয় ন। সমাজৰ ব্যক্তি সংঘৰ্ষ যেনেকৈ ব্যক্তিৰ জীৱন নিৰ্বাহৰ এটা পৃথক কৰিব নোৱাৰা অংগ, ঠিক এইদৰে ৰাজনৈতিক সংঘাতো মানৱ জীৱনৰ এটা পৃথক কৰিব নোৱাৰা অংগ হয়। 58ত নাই নেকি, ইমান পিছফালে, মই প্ৰথম হেৰিৰ পৰা ষ্টাৰ্ট কৰিছোঁ, 58 পেজত আছে এইখিনি নবীন গোহাঁইৰ বুকখন ন, ইমান হেৰিত নহ'ব নেকি, এইটো ফাৰ্ষ্ট চেপ্টাৰহে। বাৰু যিয়ে নহওক, পেজ নম্বৰটো ইম্পৰ্টেণ্ট নহয়, জাষ্ট তোমালোকে শুনি লোৱা, কাৰণ কিতাপ চাই থাকিলে আকৌ শুনাটো নহয়, পিছত চাবা কিতাপত। তাৰপিছত আৰু কি আছিলে যে এজন দাৰ্শনিকৰ কথা মই ইয়াত কৈ দিছোঁ, ভি বি ডাইক ন, তেওঁ পলিটিক্সত এনে এইধৰণে মানে ভাগ কৰিছিলে, পলিটিক্স কেন বি ডিফাইণ্ড এজ, 1 নম্বৰত কি কৈছিলে, 1, 2, 3, 4, 5, 6, ছটা ভাগ মানে হেৰি কৰিছে, পলিটিক্সৰ বৈশিষ্ট্য বুলি কৈছোঁ আৰু, তেওঁ বুজাই দিছে যে কি ধৰণৰ হয়। 1 নম্বৰত কোৱা হৈছে, চ' 1 নম্বৰ ফিচাৰ কি বুলি কোৱা হৈছে, ব্যক্তি ব্যক্তি কোনোবা এণ্ট্ৰি হৈ আছে, এক্টিভিটি এমং এণ্ড উইদিন দ্য গ্ৰুপছ, ব্যক্তি গোটসমূহৰ আভ্যন্তৰীণ আৰু গোটসমূহৰ আন্তঃসম্পৰ্কিত কাৰ্যাৱলী, এক্টিভিটি এমং এণ্ড উইদিন দ্য গ্ৰুপ, মানে ব্যক্তিৰ মাজত, ব্যক্তি গোটসমূহৰ মাজত ন, আভ্যন্তৰীণ মানে ইণ্টাৰনেল, ব্যক্তি গোটসমূহৰ ইণ্টাৰনেল, অভ্যন্তৰীণ আৰু গোটসমূহৰ মানে ইণ্টাৰ এণ্ড ইণ্ট্ৰা, ইংৰাজীত দুটা শব্দ আছে মানে ইণ্টাৰ গ্ৰুপ, মানে গ্ৰুপৰ মাজত যিবিলাক ব্যক্তি আছে তেওঁলোকৰ মাজত, আৰু ইণ্ট্ৰা মানে বিভিন্ন গ্ৰুপৰ মাজত। চ' এক্টিভিটি এমং এণ্ড উইদিন দ্য গ্ৰুপ, সেইটো এটা পলিটিক্স বুলি আমি ক'ব পাৰোঁ 1 নম্বৰত। আৰু 2 নম্বৰত কি হ'ব, যি আংশিক অংশীদাৰিত্বৰ ইচ্ছাৰ ভিত্তিত পৰিচালিত হয়, উইচ অপাৰেটছ অন দ্য বেচিছ অফ ডিজায়াৰ্ছ ডেট দেয়াৰ আৰ টু চাম এক্সটেণ্ট শ্বেয়াৰ্ড, এইটো খুব ইম্পৰ্টেণ্ট ন। আমি ৰাজনীতি বা আলোচনা যেতিয়া কৰোঁ, মই লাষ্ট ক্লাছত কৈছিলোঁ, ৰাজনীতি আলোচনাটো খুব জৰুৰী, আলোচনা আৰু বিতৰ্ক আৰু ডিচিজন নিৰ্ণয় লোৱা, এই 3টা বস্তু হ'লেহে ৰাজনীতি হ'ব। চ' ৰাজনীতিত এই একেটাই কথা ইয়াত কোৱা হৈছে যে ইট অপাৰেটছ অন দ্য বেচিছ অফ ডিজায়াৰ, মানে ইচ্ছা হ'ব লাগিব, তোমালোকে যি সমাজত থাকিছা সেইটো তোমাৰ নিজৰ ইচ্ছামতে থাকিছা, সেইটো মানি লোৱা হয় ন, যে আমি এইটো এগ্ৰি কৰি আমি ভোট দিওঁ, যিটো চৰকাৰ আমি পাইছোঁ আমাৰ নিজৰ চৰকাৰ বুলি কওঁ। চ' ইট ইজ বেছড অন ডিজায়াৰ, সেইটো খুব জৰুৰী হয় ন। 3 নম্বৰত কোৱা হৈছে, কৰ্তাসকলৰ বাবে সংগ্ৰাম হৈছে এক অপৰিহাৰ্য বৈশিষ্ট্য, এন এচেঞ্চিয়েল ফিচাৰ অফ দ্য এক্টিভিটি বিং ষ্ট্ৰাগল ফৰ দ্য এক্টাৰ্ছ, এইটো ইমান হেৰি নহয় আমাক, মই জাষ্ট কৈ দিছোঁ আৰু মনত ৰাখিলে হ'ল। চ' বিভিন্ন ধৰণৰ ডেফিনেশ্যন দিয়া হৈছে ন, আমাক ইমান নালাগে। চ' আৰু এটা পলিটিক্সৰ এটা বৈশিষ্ট্য হ'ল যে পলিটিক্স মে বি ডিফাইণ্ড এজ ষ্ট্ৰাগল এমং এক্টাৰ্ছ,
সো এইটো এটা যেতিয়া জনসাধাৰণৰ নেতৃত্ববৰ্গৰ নিজৰ ভিতৰত মতানৈক্য থকা ৰাজহুৱা কাম কাজ নিজ নিজ মতে কৰা আৰু স্বাৰ্থ পূৰণৰ বাবে কাৰ্যত পৰিণত কৰিবলৈ সংঘৰ্ষত লিপ্ত হয় সেয়াই হ'ল ৰাজনীতি। সেইটো খুব জৰুৰী এটা, পাৰিলে মই এটা ফটো মাৰি দি দিম তোমালোকৰ পিছত গ্ৰুপত ন, যে পলিটিক্স বুলি ক'লে সহজ ভাষাত বা আমাৰ যদি 2 মাৰ্কছ কৈছে আমি কি লিখিম। সো যেতিয়া জনসাধারণৰ নেতৃত্ববৰ্গৰ নিজৰ মানে ওয়েন ইট এমং দ্য লিডার্স অফ দ্য কমিউনিটি দেয়ার ইজ এ ডিফারেন্সেস, মানে এটা মতানৈক্য থাকিব না, এটা মতা যেটা বিতর্ক সেইটো থাকিব লাগিব, আর নিজ নিজ কাম মতে আর স্বার্থপূর্ণৰ বাবে, আমি নিজৰ নিজৰ স্বার্থ পূৰণৰ বাবে যেতিয়া আমি সংঘর্ষ করো, আর সংঘর্ষত কোনোবা এটা দলে হোক, এটা সংগঠন হোক, বা এটা নির্দিষ্ট চিন্তাধারা মানুহে যেতিয়া বিজয় হয়, তেতিয়া এটা কি বুলি কোৱা হয়, ৰাজনীতি বুলি কোৱা হয়। এইটো খুব জরুরি। সেইটো কোনে কৈছিলে, আচরণবাদীসকলে। আচরণবাদীসকলে বিশ্বাস করে যে মানুহৰ সংঘাতটো এটা অপরিহার্য অঙ্গ, স্ট্রাগল ইজ এন এসেনশিয়াল হিউম্যান নেচার, মানুহে সদায় স্ট্রাগল করে, স্ট্রাগল করে ভাল পায়, যেটা জঙ্গলত আছিলে তেতিয়াও করে, এতিয়াও করে আছে, আমার দৈনন্দিন জীবনত আমি প্রায় লাগিয়ে থাকো ন কিবা নহলে কিবা একটা কথা, সেইটো এটা মানুহৰ এসেনশিয়াল ফিচার। তারপর দ্বিতীয়টো ফিচার আহিলে যে মানুহৰ কি থাকে আৰু এটা গুণ, সহযোগিতা, মানে কোঅপারেশন। আমি সদায় ফাইট নকৰোঁ অকল দেই, সেইটো হলে আকৌ কি হ'ব, সমাজত এনার্কি হ'ব, অকল এনিটাইম যুদ্ধহে লাগি থাকিব ন। সো আমাৰ আৰু এটা ভাল হেৰি আছে, গুণ আছে, সেইটো হ'ল যে উই অলসো কোঅপারেট উইথ ইচ আদাৰ, আমি ইজনে সিজনক সহায় কৰোঁ, কোঅপারেশন, সহযোগিতা। সো সেইটো আমাৰ ৰাজনীতিৰ এটা অভিন্ন অংগ হয় বুলি কৈছে। আৰু ৰবার্ট ডাল এজন মানে বিখ্যাত দার্শনিক এই সহযোগিতা আৰু বুজা কৰা ৰাজনীতি এটা প্ৰধান বৈশিষ্ট্য বুলি দৃঢ় মত পোষণ কৰিছিলে। কিন্তু বহুতে কৈছে, ৰুছোয়ে কৈছিলে ন 17th century-ত। সো তেনেকুৱা ধৰণৰ সেইটো এটা মানুহৰ বৈশিষ্ট্য আৰু সেইকাৰণে ৰাজনীতিৰ বৈশিষ্ট্য। 3 নম্বৰত কোৱা হৈছে কৃতিত্ব, ক্ষমতা আৰু প্ৰভাৱ ন, আমাৰ পাৱাৰ এণ্ড যিটো ইনফ্লুয়েঞ্চ বুলি কওঁ আমি, ৰেচপনচিবিলিটি, পাৱাৰ এণ্ড ইনফ্লুয়েঞ্চ, সেইটো আমাৰ লাগিব। আৰু ৰাজনীতি মানে ৰাজনীতি আৰু অন্য এক্টিভিটিৰ মাজত চাগে সেইটোৱে ডিফাৰেঞ্চ, যে ৰাজনীতি কি থাকে, সদায় বেকিং থাকে এটা। আজি আমি বেলেগে কিবা এটা ক'লে আমি সেইটো নামানো ন, আমি বাহিৰত যি ড্ৰেছ মন যায় পিন্ধিব পাৰোঁ, কিন্তু আমি যেতিয়া কলেজত আহোঁ এটা ডিচিজন পাৱাৰ এটা আছে ন, কলেজ কৰ্তৃপক্ষৰ অথৰিটি যে ইউনিফৰ্ম পিন্ধি আহিব লাগিব, সেইটো আমি মানিবই লাগিব। ধনী ঘৰৰ ছোৱালী হওক বা দুখীয়া ঘৰৰে হওক ন, চবেই একেধৰণৰ ড্ৰেছ পিন্ধিব লাগিব। তাৰমানে ক্ষমতা, পাৱাৰ আছে আৰু এটা প্ৰভাৱ আছে। ইট ইজ উইথ পাৱাৰ অফ ছ'চাইটি ডেট পলিটিকেল চায়েন্স ইজ প্ৰিমিয়াৰলি কনচাৰ্ণ। চ' পলিটিকেল চায়েন্সে কি কৰে, ইট ষ্টাডিজ পাৱাৰ, ক্ষমতা, যিটো বিভাজন, ডিভিজন অফ পাৱাৰহে পলিটিকেল চায়েন্সে ষ্টাডি কৰে, সেইটো খুব জৰুৰী হয়। আৰু সেইটো মৰ্গেনথয় মতে কৈছিলে ন, হেন্স মৰ্গেনথয় নামটো মনত ৰাখিবা। চ' হেন্স মৰ্গেনথয় বা মেকিয়াভেলিয়ে হওক ন, তেওঁলোকে দিছিলে যে পলিটিক্স ইজ ষ্ট্ৰাগল ফৰ পাৱাৰ, সেইটো একদম সঁচা কথা, পলিটিক্স ইজ সদায় ষ্ট্ৰাগল ফৰ পাৱাৰ। সো পলিটিক্স ইজ এ গেম প্লেড টু এটেন এণ্ড মেইনটেইন পাৱাৰ, এইটো মৰ্গেনথয়ৰ যিটো ভিউ। সো পলিটিক্স কিয় এটা গেম হয় একচুৱেলি, ইট ইজ প্লেড টু মেইনটেইন এণ্ড এটেন পাৱাৰ। পাৱাৰ কি হয় তাৰপিছত আমি যদি প্ৰশ্ন কৰোঁ ন, হোৱাট ইজ পাৱাৰ? সো পাৱাৰ মানে কি, পাৱাৰ মানে একদম সহজ শব্দত ক'বলৈ হ'লে ক্ষমতা হৈছে ভয় বা শক্তি প্ৰয়োগেৰে সমাজৰ অনন্য ব্যক্তিৰ আচৰণ নিয়ন্ত্ৰণ ক্ষমতা। পাৱাৰ মানে কি হয়, তুমি কোৱাৰ লগে লগে যদি কোনোবাই হেৰি কৰে ন, উট বুলি ক'লে উট, ব বুলি ক'লে ব, সেইটো যেতিয়া পাই যাবা সেইটোৱে পাৱাৰ হয় ন। ইট ইজ এ কেপাচিটি টু কণ্ট্ৰল বিহেভিয়াৰ অফ আদাৰ মেন অৰ ওমেন অলছ' বা ইউজ অফ থ্ৰেট অৰ ফ'ৰ্চ। এই লাষ্টৰ যিটো লাইন আকৌ এবাৰ কৈছোঁ, পাৱাৰ ইজ দ্য কেপাচিটি টু কণ্ট্ৰল দ্য বিহেভিয়াৰ অফ আদাৰ মেন বাই ইউজ অফ থ্ৰেট অৰ ফ'ৰ্চ। কি হ'ব লাগিব, ফ'ৰ্চ এটা লাগিব, কিন্তু থ্ৰেটে হ'ব পাৰে, ধমকিও দিব পাৰি ন, যেনেকুৱা আমাৰ পুলিচৰ হাতত পুলিচ ইউনিফৰ্ম মানুহ দেখাৰ লগে লগে আমি অলপ হেৰি হৈ যাওঁ ন, সতৰ্ক হৈ যাওঁ, কেলৈ, কাৰণ এই ইউনিফৰ্মত এটা পাৱাৰ আছে। এই একেজন মানুহ যদি চিভিল ড্ৰেছত থাকে, যিমানে আমাৰ অফিচাৰ হওক, IAS IPS হওক, আমি ইমান পাত্তা নিদিওঁ, কিন্তু ইউনিফৰ্মত এজন হাৱালদাৰ দেখিলেও, এজন চিপাহী দেখিলেও আমি কিবা এটা হ'লেও আমি সতৰ্ক হওঁ। সো ডেট ইজ দ্য কেপাচিটি অফ পাৱাৰ, মানুহৰ যিটো আচৰণ সেইটো চেঞ্জ কৰি দিব পাৰে। গতিকে সেইকাৰণে পলিটিক্সত কি বুলি কোৱা হৈছে, এই পাৱাৰৰ যদি আমি সংজ্ঞাটো চাওঁ, ৰাজনীতিৰ সংজ্ঞাত তলত দিয়া ধৰণে দাঙি ধৰিছিলে কোনে, ডেভিড ইষ্টনৰ সংজ্ঞা হয়। অঁ, সেইটো আমাৰ খুব ইম্পৰ্টেণ্ট। লাষ্টফেল আৰু ডেভিড ইষ্টনে কৈছে যে পলিটিক্স ইজ দ্য অথৰিটেটিভ এলোকেশ্যন অফ ভেলিউজ এজ ইট ইজ ইনফ্লুয়েঞ্চ বাই দ্য ডিষ্ট্ৰিবিউচন এণ্ড ইউজ অফ পাৱাৰ। ত' পলিটিক্স এতিয়া কি হয় তেনেহ'লে, ইট ইজ দ্য অথৰিটেটিভ এলোকেশ্যন অফ ভেলু, এজন অথৰিটি থাকে, এজন ক্ষমতাশালী শক্তি হওক, ব্যক্তি হওক বা দল সংগঠন যিয়ে নহওক, এটা অথৰিটি থাকিব। অথৰিটি কি কৰে, এলোকেশ্যন অফ ভেলিউ তেওঁলোকে বিতৰণ কৰে, কিটো কি ধৰণৰ বিতৰণ, ভেলিউজ, ভেলিউজ মানে বিভিন্ন ধৰণৰ আমাৰ আঁচনি হ'ব পাৰে, পইচা হ'ব পাৰে, ফাইনেন্স চেক্টৰ, যিকোনো ভেলিউ,
এজ ইট ইজ ইনফ্লুয়েন্স এণ্ড ডিষ্ট্ৰিবিউচন অফ, আৰু কিহে এটাক ইনফ্লুয়েঞ্চ কৰে, ক্ষমতাৰ কেন্দ্ৰই, মানে হুই হেল্ডছ দ্য পাৱাৰ, কাৰ হাতত আছে ক্ষমতা। এতিয়া ধৰি লওক আমাৰ বিজেপি চৰকাৰ আছে, বিজেপি চৰকাৰে যেনেকৈ তেওঁলোকৰ ইচ্ছা ন তেনেকৈ দেশখন চলাব, পিছত আকৌ চৰকাৰ যদি চেঞ্জ হয় বেলেগ কিবা এটা আহিব ন, চ' দিছ ইজ দ্য চেণ্টাৰ অফ পাৱাৰ, চ' দে এলোকেট ভেলুজ, তেওঁলোকে ক্ষমতা বিভাজন কৰে বা বিতৰণ কৰে, চ' দেট ইজ অলছ' ওৱান ইম্পৰ্টেণ্ট এলিমেণ্ট অফ পলিটিক্স, সেইটো ইম্পৰ্টেণ্ট হ'ব। চ' সংঘাত, সহযোগিতা, ক্ষমতা, কৃতিত্ব, প্ৰভাৱ আদিৰ ওপৰত দাঙি ধৰি আচৰণবাদীসকলে ৰাজনীতি যি অৰ্থ দাঙি ধৰিছিলে সেয়া ৰুটিমুক্ত বা সমালোচনাৰ ঊৰ্ধত নহয় ন, তাত কিছুমান সমালোচনাও আছে মানে। সংঘৰ্ষ ৰাজনীতিৰ মূল ভেটি বুলি কয় আচৰণবাদীসকলে, কৈছিল যে সংঘৰ্ষৰ দৰে সহযোগিতা, সমন্বয় আৰু বুজা পৰাৰ দ্বাৰা ৰাজনীতি বহুখিনি পৰিচালিত হয়, সেইটো তেওঁলোকৰ ধাৰণা মানে। সহযোগিতাৰ দ্বাৰা সংঘাত লিপ্ত হোৱা গোষ্ঠী বা জনসাধাৰণে নিজ নিজ স্বাৰ্থ পূৰণ কৰে। এই প্ৰসংগত ক'ব পাৰি যে আচৰণবাদীসকলে মাৰ্ক্সে দাঙি ধৰা শ্ৰেণী সংগ্ৰামৰ এক বিপৰীত ধাৰণা দাঙি ধৰিছিলে, অঁ সেইটো হয়। কিন্তু তেওঁলোকে এটা মাৰ্ক্সে সদায় কি কৈছিলে, মাৰ্ক্সে কৈছিলে যে সদায় সংঘাত চলি থাকে সমাজত, সদায় প্ৰাচীন দিনৰ পৰা সংঘাত এটা চলি আছে, কিন্তু আচৰণবাদীসকলে ক'লে যে নহয়, মানুহৰ এটা নেচাৰ হয় সংঘাতটোত, লগতে কিন্তু সহযোগিতাও কৰে মানুহে ন, ভাল কামত সহযোগিতাও কৰে, চ' তেনেকুৱা ধৰণৰ বিপৰীত এটা ছবি তেওঁলোকে দাঙি ধৰিছিলে। চ' আৰু আনহাতে আচৰণবাদীসকলে ক্ষমতাৰ তত্ত্ব দাঙি ধৰোঁতে ৰাজনীতিক ক্ষমতাৰ লগত অৰ্থ সামাজিক ব্যৱস্থাৰ যে এক প্ৰত্যক্ষ সম্পৰ্ক আছে, তেওঁলোকে এই দিশটোৰ ওপৰত কোনো গুৰুত্ব দিয়া নাছিলে, সেইটো ইম্পৰ্টেণ্ট ন। আমি পাৱাৰ যেতিয়া কওঁ আমি কি বুজোঁ, বিশেষকৈ পলিটিকেলত বা যিসকল আচৰণবাদী তেওঁলোকে অকল ৰাজনীতিক ক্ষমতাৰ পলিটিক্স বুলি ক'লে কিন্তু বুজাই নিদিলে যে ইকনমিক আৰু ছ'চিয়েল ফেক্টৰ কি হ'ব, যিধৰণে আমাৰ সমাজ, যিহেতু ভাৰতীয় সমাজত কি হয়, এজন বাবা মানে এজন সাধুৰ কথা কৈছোঁ ন, তেওঁলোকে এনে কাপোৰ নিপিন্ধাকৈও বহুত হয়তো পইচা নাথাকিব পাৰে, এনে এটা গেৰুৱা বস্ত্ৰ পিন্ধিলে মানুহে খুব সন্মান কৰে ন, মানুহে তেওঁ মানে ডাঙৰ ডাঙৰ মন্ত্ৰী নেতাও তেওঁ মানে চৰণ মানে চুবলৈ যায়। তাৰমানে কি হ'ল, তাৰমানে হ'ল যে সামাজিক যিটো দৃষ্টিভংগী সেইটো কিন্তু আচৰণবাদীসকলে গুৰুত্ব নিদিলে, তেওঁলোকে ক'লে যে পলিটিকেল পাৱাৰ, কিন্তু পলিটিকেল পাৱাৰে কিহেৰে ইনফ্লুয়েঞ্চ হয়, হু ইনফ্লুয়েঞ্চেছ দ্য পলিটিকেল পাৱাৰ ইন এ স্পেচিয়েলি ইন এ ছ'চাইটি লাইক ইণ্ডিয়া য'ত কাষ্ট ছিষ্টেম আছে আমাৰ ন, কাষ্ট এজন মানুহ, এজন উচ্চ শ্ৰেণীৰ মানুহ মানে উচ্চ কাষ্টৰ মানুহে, তেওঁলোক বেছি ধনী হ'ব নালাগে ন, দুখীয়া হ'লেও তেওঁ এটা বেলেগ ধৰণৰ সন্মান আছে, আৰু এজন দলিত মানুহৰ যিমানে ডাঙৰ অফিচাৰ হওক, আই পি এছ অফিচাৰে হওক বা ডাঙৰ মন্ত্ৰী হওক, কিছুমান এনেকুৱা ঘটনা হৈছে ডাঙৰ ডাঙৰ দলিত হয়, মন্ত্ৰী হয়, কিন্তু অফিচাৰ হয়, তেওঁলোক মন্দিৰত সোমাব দিয়া নাই, আজিৰ তাৰিখতে ন, মই 21st century কথা কৈছোঁ, চ' সেইটো আছে। চ' এইখিনি বস্তু কিন্তু আচৰণবাদীসকলে গুৰুত্ব দিয়া নাছিলে। চ' ওপৰৰ আলোচনাৰ পৰা ৰাজনীতিৰ প্ৰাচীন আৰু আধুনিক ব্যাখ্যা পৰ্যালোচনা কৰিলে আমি দেখা যায় যে কোনো এটা ব্যাখ্যাই আমি গ্ৰহণ কৰিব নোৱাৰোঁ, চ' দুয়োটাতে কিছুমান মানে সমালোচনা আছে, কিন্তু সেইকাৰণে কোৱা হৈছে যে যিটো আধুনিক মানে আমি যদি চব মিক্স কৰি চাওঁ কি ক'ব পাৰি যে ৰাজনীতি হৈছে ৰাষ্ট্ৰ আৰু চৰকাৰৰ অধ্যয়নৰ লগত জড়িত। ফাৰ্ষ্ট একদম চিম্পল ডেফিনেশ্যন, ৰাজনীতি হৈছে চৰকাৰ, ৰাষ্ট্ৰ আৰু চৰকাৰৰ অধ্যয়নৰ লগত জড়িত। পলিটিক্স ইজ দ্য ষ্টাডি অফ ইনষ্টিটিউশ্যন অফ ষ্টেট গভৰ্ণমেণ্ট এটচেট্ৰা এজ ৱেল এজ, কিন্তু লগতে আৰু কি আমি অধ্যয়ন কৰোঁ, এজ ৱেল এজ দ্য ষ্টাডি অফ ফাংচনচ দে পাৰফৰ্ম, তেওঁলোকে কি কাম কৰে, তদুপৰি ৰাষ্ট্ৰ চৰকাৰে সম্পাদন কৰা কাৰ্যাৱলী আৰু ইয়াৰ সৈতে জড়িত বিভিন্ন ৰাজনৈতিক প্ৰক্ৰিয়া আৰু ৰাজনীতিক ক্ষমতাৰ লগত জড়িত। অৰ্থ সামাজিক ভিত্তি সম্পৰ্কীয় অধ্যয়নকো ৰাজনীতি বুলি অভিহিত কৰিব পৰা যায়। আকৌ এবাৰ মই কৈ দিছোঁ, এইবাৰ ইংলিছত কওঁ, পলিটিক্স ইজ দ্য ষ্টাডি অফ ইনষ্টিটিউশ্যন অফ গভৰ্ণমেণ্ট ষ্টেট এটচেট্ৰা এজ ৱেল এজ ষ্টাডি অফ দ্য ফাংচনচ দে পাৰফৰ্ম and the various political processes involved therein and also the study of social economic basis of political power along with its superstructure. So hetu hol rajniti, ekdom simple definition dia ase rajniti no. So hebor ami heri korisu tar bisot aro eta kotha asile moi bujhal loi just as a revise kori dim aji eta moi revise korim. Rajniti adhyanor bikhoy bostu no, subject matter of politics etu ki hoy ami last class to bolu chalu je dui dhoronor ami এটা ক'ব পাৰোঁ ন, সংকীৰ্ণ দৃষ্টিভংগী আৰু বহল দৃষ্টিভংগী। ছাবজেক্ট মেটাৰ মানে কি, ৰাজনীতিত আমি কি পঢ়োঁ একচুৱেলি, হোৱাট ডু ষ্টাডি ইন পলিটিক্স অৰ পলিটিকেল ছায়েন্স। চ' দুটা দৃষ্টিভংগী আছে ইয়াত, এটা হ'ল সংকীৰ্ণ বা নেৰ' ভিউ আৰু বহল দৃষ্টিভংগী বা ব্ৰড ভিউ বুলি কোৱা হৈছে ন। চ' যিসকল ৰাজনীতিবিদে সংকীৰ্ণ দৃষ্টিভংগী দাঙি ধৰিছিলে তেওঁলোকৰ মতে ৰাজনীতিত অধ্যয়ন মূল বিষয়বস্তু হ'ল সমাজৰ ৰাজনীতিক অনুষ্ঠান আৰু ৰাজনীতিক ব্যৱস্থা। মই এইটো বাৰে বাৰে কৈ আছোঁ ন, যিটো সংকীৰ্ণ ধাৰণা, ইট ইজ ষ্টাডি অফ দ্য পলিটিকেল এণ্ড ছ'চিয়েল ছিষ্টেম ন, ৰাজনীতিক অনুষ্ঠান, পলিটিকেল ইনষ্টিটিউশ্যন এণ্ড পলিটিকেল ছিষ্টেমৰ অধ্যয়নে কৰা হৈছে। সংকীৰ্ণ দৃষ্টিভংগী আধুনিক যুগত গ্ৰহণযোগ্য নহয়, আজিৰ তাৰিখত আমি চাবলৈ গ'লে ৰাজনীতি ক'ত নাই,
সবতে আছে, ইভেন আমাৰ বেডৰুমতো ৰাজনীতি হয় ন, আমি কি পিন্ধিছোঁ, কি খাইছোঁ, কাৰ লগত আছোঁ, কাৰ লগত নাই, সেইটোতো ৰাজনীতি হয়, সেইটোতো আমাৰ কিছুমান আইন আছে। তুমি কি চিনেমা চাবা সেইটোও এটা ৰাজনীতি হয় ন, তুমি যি মন যায় সেইটো চাব নোৱাৰা, তাত কিছুমান তাতো ল আছে, কিন্তু তুমি যি মন যায় সেইটো খাবও নোৱাৰা। চ' ৰাজনীতি ইজ এভৰিৱেৰ, চ' সেইকাৰণে আমি এই দৃষ্টিভংগীটো, এই যিটো সংকীৰ্ণ দৃষ্টিভংগী, সেইটো আমি গ্ৰহণযোগ্য নহয় বুলি কৈছোঁ। তাৰ আধুনিক দৃষ্টিভংগী মতে জনসাধাৰণৰ ৰাজনীতিৰ লগত জড়িত, ৰাজনীতিৰ লগত ৰাজহুৱা কাম কাজৰ লগত জড়িত সকলো কাৰ্য ৰাজনীতিৰ বিষয়বস্তু হিচাপে গণ্য কৰা হয়। ব্যক্তি ক্ষমতা, ক্ৰিয়া, প্ৰতিক্ৰিয়া আদি ৰাজনীতিৰ লগত জড়িত, চ' চব বস্তু একচুৱেলি ৰাজনীতিত পৰি যায় ন, চ' তেনেকুৱা। সেইকাৰণে আমি আকৌ দুটা দৃষ্টিভংগী ল'ব লাগিব ইয়াত। সাম্প্ৰতিক কালচোৱাত ৰাজনীতি অধ্যয়নৰ ওপৰত দুটা দৃষ্টিভংগী দাঙি ধৰা হয়, পৰম্পৰাগত দৃষ্টিভংগী আৰু আধুনিক দৃষ্টিভংগী। চ' মই অলৰেডি বুজালোঁ, জাষ্ট ৰিভাইজ কৰিছোঁ যে পৰম্পৰাগত দৃষ্টিভংগীয়ে কি কৈছিলে, তোমালোকৰ যদি হায়াৰ ছেকেণ্ডেৰী অলপ কথাবোৰ মনত আছে ন, যে এলিমেণ্ট অফ দ্য ষ্টেট, ৰাষ্ট্ৰ কিছুমান কি হ'ব, এলিমেণ্ট মানে উপাদান আছে বুলি কৈছিলে ন, উপাদান যেনেকুৱা প্ৰথম উপাদান কি আছিলে, এটা কিছুমান লাগে পপুলেশ্যন লাগিব ন, পপুলেশ্যন, জিঅ'গ্ৰাফি, টেৰিটৰী, তোমালোকৰ মনত আছে চাগে। একেধৰণে পৰম্পৰাগত দৃষ্টিভংগীয়ে কি কয়, ৰাজনীতি কিছুমান এই উপাদানবোৰ আলোচনা কৰে ন, প্ৰাচীন দৃষ্টিভংগী মতে ৰাজনীতিৰ মূল বিষয়বস্তু তলত দিয়া ধৰণৰ। প্ৰথম কোৱা হৈছে যে প্ৰথম বিষয়বস্তু কি আছিলে আধুনিক মানে পৰম্পৰাগত দৃষ্টিভংগীত, ৰাষ্ট্ৰ হ'ব লাগিব ন, ষ্টেট খুব আলোচনা কৰা হয়। পলিটিকেল ছায়েন্স ইজ দ্য হিষ্টৰিকেল ইনভেষ্টিগেশ্যন অফ হোৱাট দ্য ষ্টেট হেজ বিন, ৰাষ্ট্ৰ বিষয়ে আলোচনা কৰোঁতে আছিলোঁ পৰম্পৰাগত দৃষ্টিভংগী আছিলে, আমি বৰ্তমানো কৰোঁ কিন্তু সেইটো তাতে সীমাবদ্ধ হৈ থকা নাই। আৰু দুই নম্বৰত কোৱা হৈছে যে চৰকাৰ, ষ্টেট যে তোমালোকৰ মনত আছে ন, নেশ্যন বুলি কোৱা হয়, গভৰ্ণমেণ্ট, গভৰ্ণমেণ্টক খুব ষ্টাডি কৰা হৈছিলে প্ৰাচীন কালত বা পৰম্পৰাগত দৃষ্টিভংগী। তাৰপিছত আছিল ফিলচফি, পলিটিকেল ফিলচফি বা ৰাজনৈতিক দৰ্শন, ৰাষ্ট্ৰ কি, ৰাষ্ট্ৰ সৃষ্টি কেনেকৈ হ'ল ন, সেইবোৰ আছিলে প্ৰাচীন কালৰ কিছুমান দৃষ্টিভংগী, ৰাষ্ট্ৰ কৰ্তব্য কি হ'ব। তাৰ লগতে আকৌ জনসাধাৰণৰ পপুলেশ্যন, যিটো হায়াৰ ছেকেণ্ডেৰী আছিলে একচুৱেলি, ষ্টেট, তাৰপিছত কি আছিলে ফিলচফি, গভৰ্ণমেণ্ট, পপুলেশ্যন, কিমান কেনেকুৱা ধৰণৰ পপুলেশ্যন হয় ৰাষ্ট্ৰখনত, জনসাধাৰণৰ গুণ কেনেকুৱা, হিউমেন ৰিচোৰ্চ, সেইবোৰ সংস্থা আৰু অনুষ্ঠান, বিভিন্ন ইনষ্টিটিউশ্যন ৰাষ্ট্ৰত কি কি আছে ন, ধৰ্মই হওক, ধৰ্ম এটা ইনষ্টিটিউশ্যন হয় ন, ধৰ্ম ৰাজনীতিক বহুত প্ৰভাৱ পেলায়, কাষ্ট ছিষ্টেমৰ এটা ইনষ্টিটিউশ্যন হয়, আমাৰ ফাইনেন্সিয়েল ইনষ্টিটিউশ্যন আছে, সংস্থা আৰু অনুষ্ঠান ন, লগতে আমাৰ কি আছে কিছুমান মানে মই যিটো পৰম্পৰাগত দৃষ্টিভংগীৰ কথা আলোচনা কৰি আছোঁ। পাঁচ নম্বৰত কোৱা হৈছে আন্তৰ্জাতিক সমস্যা, ইণ্টাৰনেশ্যনেল ৰিলেশ্যন, চ' সেইটো এটা ষ্টাডি কৰিছিলে পৰম্পৰাগতভাৱে। চ' বিশেষকৈ কি কি আলোচনা কৰিছিলে পৰম্পৰাগত দৃষ্টিভংগীত, ৰাষ্ট্ৰ, চৰকাৰ, ৰাজনৈতিক দৰ্শন মানে পলিটিকেল ফিলচফি, জনসাধাৰণ মানে পপুলেশ্যন, সংস্থা আৰু অনুষ্ঠান মানে এছ'চিয়েশ্যন এণ্ড অৰ্গেনাইজেশ্যন, আৰু লগতে ইণ্টাৰনেশ্যনেল ইছ্যুজ, ইণ্টাৰনেশ্যনেল প্ৰব্লেমছ। তাৰপিছত আমি আহি গ'লোঁ আধুনিক দৃষ্টিভংগী মানে মডাৰ্ণ ভিউ অফ পলিটিক্স। মডাৰ্ণ ভিউ বুলি নহয়, মডাৰ্ণ পলিটিক্স একচুৱেলি কি ষ্টাডি কৰে ন, হোৱাট ডু ষ্টাডি ইন মডাৰ্ণ পলিটিক্স, হোৱাট ইজ দ্য ছাবজেক্ট মেটাৰ অফ মডাৰ্ণ পলিটিক্স। চ' এইটো যদি চাবলৈ যাওঁ, প্ৰথম মডাৰ্ণ পলিটিক্সে কি কৰে, পাৱাৰ, পাৱাৰ ইজ খুব ইম্পৰ্টেণ্ট, পাৱাৰ, মেকিয়াভেলি, মৰ্গেনথ' তেওঁলোকে বিশেষকৈ কৈছে ন, যে পাৱাৰ একচুৱেলি পলিটিক্স ইজ দ্য ষ্টাডি অফ পাৱাৰ, পলিটিক্স ইজ দ্য ষ্ট্ৰাগল ফৰ পাৱাৰ বুলি কৈছিলে। চ' এইটো খুব ইম্পৰ্টেণ্ট ফিচাৰ, আমাৰ আধুনিক দৃষ্টিভংগীয়ে বেছি গুৰুত্ব দিছে। পাৱাৰ থাকিলে আৰু কি হ'ব, নেক্সটটো কি হ'ব লাগিব, দুই নম্বৰত ইনফ্লুৱেঞ্চ বা প্ৰভাৱ। পাৱাৰ থকা মানুহৰ বহুত প্ৰভাৱ থাকে ন, তোমালোকে দেখিছা চাগে, তোমালোক গাঁৱতে হওক বা নিজৰ পৰিয়ালতে, আমাৰ যিজন মুৰব্বী থাকে পৰিয়ালৰ, তেওঁৰ হাতত পাৱাৰ থাকে, সেইকাৰণে প্ৰভাৱো থাকে, যি ক'ব সেইটোৱে হ'ব ন, সেইধৰণে কামটো কৰিব তোমালোকে। চ' ইনফ্লুৱেঞ্চটো খুব জৰুৰী, আধুনিক দৃষ্টি যিসকল লেখকসকলে, দাৰ্শনিকসকলে ইয়াক কিন্তু গুৰুত্ব দিছে। তিনি নম্বৰত কোৱা হৈছে নেতৃত্ব, লিডাৰশ্বিপ, লিডাৰশ্বিপৰ ষ্টাডিও কৰা হয় আধুনিক মানে যিটো দৃষ্টিভংগীৰ দ্বাৰা। যদি লিডাৰশ্বিপৰ ইম্পৰ্টেণ্ট হয়, আমি জানো বিভিন্ন দেশত তেওঁলোকৰ বিশেষ আৰ্থিক সামাজিক শক্তি নাথাকিলেও যদি লিডাৰ ষ্ট্ৰং হয়, আমাৰ দেশত এইটো হৈছিলে ন, আমাৰ নেহৰু, এটা নেহৰু সময়ত কি আছিলে, যদিও ভাৰতবৰ্ষ দুখীয়া কাণ্ট্ৰি আছিলে কিন্তু ইণ্টাৰনেশ্যনেলি খুব সন্মান এটা কৰিছিলে মানুহে, মহাত্মা গান্ধী হওক বা নেহৰু হওক, দেশৰ কিন্তু অৱস্থা বেয়া হ'লেও বাহিৰত কিন্তু নেতৃত্ব ভাল আছিলে ন। চ' নেতৃত্ব আমি অধ্যয়ন কৰিব লাগিব যে ৱাই চাৰ্টেন লিডাৰ এক্ট ইন এ চাৰ্টেন ৱে। চ' সেইটো এটা আধুনিক দৃষ্টিভংগী, আধুনিক যিটো আলোচনা তাত কিন্তু গুৰুত্ব দিয়া হৈছিলে। আৰু চাৰি নম্বৰত কোৱা হৈছে সামাজিক মূল্যবোধৰ বাবে কৰ্তৃত্ব প্ৰধান, স্পেচিয়েলি ডেভিড ইষ্টনে এই কথাটো কৈছিলে যে সামাজিক মূল্যবোধৰ বাবে কৰ্তৃত্ব প্ৰধান ৰাজনীতিৰ এক উল্লেখনীয় বিষয়বস্তু, ৰাষ্ট্ৰৰ নীতি কৰ্তৃত্ব প্ৰধান আৰু ক্ষেত্ৰত সামাজিক মূল্যবোধ উচিত ন, যে ভেলু ছিষ্টেম যোনটো, তাৰ ওপৰত কিন্তু গুৰুত্ব দিছে মডাৰ্ণ যিটো ষ্টাডিয়ে ন।
সমস্যা আৰু সংঘৰ্ষ মানে প্ৰব্লেম এণ্ড ষ্ট্ৰাগল, সেইটো এটা অভিন্ন অংগ হয় আধুনিক পলিটিক্সৰ। প্ৰব্লেমছ এণ্ড ষ্ট্ৰাগল, তাৰ লগতে আছে সহযোগিতা আৰু বুজাপৰা, কপাৰেচন এণ্ড আণ্ডাৰষ্টেণ্ডিং। আৰু কোৱা হৈছে ফাইভ ছাবজেক্ট মেটাৰ, সেইবোৰ ইমান নালাগে আমাক বাৰু, এইখিনি আমি চাৰিটা পাঁচটামান মনত ৰাখিলে হ'ল যে আধুনিক আৰু পৰম্পৰাগতভাৱে বিষয়বস্তুটো কি আছিলে পলিটিকেল ছায়েন্সৰ। তাৰপিছত আমি পলিটিকেল থিয়ৰীৰ কথাও আলোচনা কৰিলোঁ ইতিমধ্যে, সেইটো মই আকৌ ৰিপিট নকৰোঁ, কাৰণ পলিটিকেল থিয়ৰী মানে কি, বহল অৰ্থত ৰাজনৈতিক তত্ত্ব, ৰাজনীতিৰ লগত জড়িত আৰু সংকীৰ্ণ অৰ্থত ৰাজনীতিৰ সমস্যাৰাজি প্ৰণালীবদ্ধ অধ্যয়ন সূচায়। মানে পলিটিকেল থিয়ৰী ব্ৰডলি মিনছ এনিথিং এবাউট পলিটিক্স অ' ৰেলিভেণ্ট টু পলিটিক্স এণ্ড নেৰলি এজ দ্য ডিচিপ্লিন ইনভেষ্টিগেশ্যন অফ পলিটিকেল প্ৰব্লেম। মানে পলিটিকেলৰ আমি যেতিয়া প্ৰণালীবদ্ধভাৱে আলোচনা কৰোঁ, অধ্যয়ন কৰোঁ যিকোনো ৰাজনৈতিক ঘটনা, সেইটোৱে পলিটিকেল থিয়ৰী। চ' পলিটিকেল থিয়ৰী কি একো নহয়, ৰাজনীতি তত্ত্ব হৈছে ৰাজনীতি সম্পৰ্কীয় বিশ্লেষণ, আমাৰ ৰাজনীতিক বিশ্ব সম্পৰ্কীয় এক সাধাৰণ অভিজ্ঞতা আৰু পৰৱৰ্তী ৰাজনীতিক ঘটনাৱলীৰ প্ৰসংগ। সেইটো তুমি মানে পলিটিকেল থিয়ৰীত কি কৰে, আমাৰ যিটো বৰ্তমান ঘটনা চলি আছে তাৰ বিষয়ে এক্সপ্লেইন কৰিব আৰু ক'ব যে ভৱিষ্যত যদি এই ঘটনাবোৰ হৈ থাকে এনেকুৱা এটা পৰিস্থিতি আহিব পাৰে, ডেট ইজ পলিটিকেল থিয়ৰী। চ' ইন ব্ৰডাৰ চেন্স যদি আমি বহলভাৱে চাওঁ, পলিটিকেল থিয়ৰী ইজ এনিথিং বাট এবাউট, এইটো ইমান নালাগে বাৰু, সেইটো অলৰেডি আলোচনা কৰিলোঁ, একেটাই বস্তু ৰিপিট হৈ যাব। তাৰপিছত আছিলে কেৰেক্টাৰিষ্টিক অফ পলিটিকেল থিয়ৰী ন, ৰাজনৈতিক তত্ত্বৰ বৈশিষ্ট্য কিছুমান আছে, মই এইটো বুজালোঁ, নৰ্মেটিভ এম্পেৰিকেল পলিটিকেল ফেনমিনা, আজিৰ কাৰণে ইমান হ'ব চাগে, বেছি এদিন জ্ঞান পালেও বেয়া। তাৰপিছত আমাৰ এটা এই চেপ্টাৰ অকল এটা হেৰি থাকি যাব, সেইটো হ'ল তোমাৰ বিভিন্ন ধৰণৰ দৃষ্টিভংগীৰ বিষয়ে আমি আলোচনা কৰিব লাগিব ন, এপ্ৰ'চেছ টু দ্য ষ্টাডি অফ পলিটিকেল থিয়ৰী, আমি নেক্সট ক্লাছত কৰিম এইটো। ৰাজনৈতিক তত্ত্ব অধ্যয়নৰ দৃষ্টিভংগীসমূহ, বিভিন্ন দৃষ্টিভংগী আছে আমাৰ, বিশেষকৈ আমাৰ মাৰ্ক্সিয়ান দৃষ্টিভংগী লাগিব, মাৰ্ক্সিয়ান আৰু কি আছিলে মডাৰ্ণ যিটো আচৰণবাদী, নৰ্মেটিভ আদৰ্শগত, এইবোৰ আছে বাৰু কিতাপত। চ' অলপ থিয়ৰী বস্তু তোমালোকে পঢ়িলেহে মানে বস্তুটো অলপ গম পাবা ন, ইমান সহজ নহয় থিয়ৰীটো, অলপ মানে ডিটেইলছত আমি যাব লাগিব, ইণ্টাৰেষ্টটো দিব লাগিব, যিকোনো ছাবজেক্ট অকল পলিটিকেল ছায়েন্স বুলি নহয় ন, ইণ্টাৰেষ্ট দিলেহে পাৰিবা, নহ'লে বহুত ড্ৰাই হৈ যায়, এইটো লিটাৰেচাৰ নিচিনা কাহিনী কবিতা ইয়াত নাথাকে যিহেতু, নহ'লে মানে ব'ৰ লাগি যায় ন। হ'ব দিয়া আজিৰ কাৰণে, ইমান ইমান কণ্টিনিউৱাছলি বকি আছোঁ ন, ইমানটো নোৱাৰি, কিবা প্ৰশ্ন আছে যদি সুধিব পাৰা। কিবা আছেনে নাই চেটবক্সত লিখি দিয়া নহ'লে। আজি মই আণ্ডাৰষ্টেণ্ডিং ৰাজনৈতিক তত্ত্বৰ পৰিচয়, ৰাইটাৰ কোন, সেইটো দীপেন দাস, ডক্টৰ দীপেন দাস দুৰ্লভ বৰা, দুখন তিনিখন কিতাপ আছে, একে প্ৰায় চবতে একে একে বস্তু থাকিব দেই, এনেকুৱা নহয় যে চব কিতাপ কিনিব লাগে, তোমালোকে নবীন গোহাঁই যদি কিনিছা তাতেও পাই যাবা, আৰু দুৰ্লভ দাসৰ দীপেন দাসৰ যদি লৈছা তাতেও তোমালোকে পাই যাবা, একেটাই হয় বস্তু, নবীন গোহাঁই ভাল কিতাপ হয় সেইখিনি লোৱা আৰু। চ' আজি কিন্তু মই এখন বিচাৰি নাপালোঁ এখন, সেইকাৰণে লৈ আহিছোঁ। চ' একেই বস্তু কিন্তু, খুব বেছি সাংঘাতিক ডিফাৰেঞ্চ নাথাকে, কাৰণ চিলেবাছ একে হয়। চ' তোমালোকে সেইটো পঢ়িলে হ'ল। কণ্টেম্পৰেৰী পলিটিকেল থিয়ৰীটো অলপ মই কণ্টেম্পৰেৰী হেৰিত আকৌ বুজাওঁ নহয়, নেক্সট হেৰিত দৃষ্টিভংগী যেতিয়া বুজাম সেইটো আকৌ পাবা তোমালোকে, যে মানে আধুনিক কণ্টেম্পৰেৰী মানে আধুনিক, মই অলপ আগত ক'লোঁ নহয় আধুনিক কি কি আছে, মাৰ্ক্সিয়ান, সেইটো মই চাগে পলিটিকেল থিয়ৰীত তোমালোকে কোৱাই নাই, মই যিটো বুজাইছিলোঁ সেইটো একচুৱেলি আছিলে যে আধুনিক আৰু পৰম্পৰাগতভাৱে পলিটিক্সটো কি বস্তু আছিলে ন, হাউ ডু ইউ আণ্ডাৰষ্টেণ্ড পলিটিক্স, দুভাগ আছে, পৰম্পৰাগতভাৱে হাউ ডু ইউ আণ্ডাৰষ্টেণ্ড ট্ৰেডিশ্যনেলি আৰু মডাৰ্ণ আণ্ডাৰষ্টেণ্ডিং অফ পলিটিক্স, সেইটো মই বুজালোঁ আজি একচুৱেলি, আৰম্ভণিতে সেইটো বুজালোঁ যে ট্ৰেডিশ্যনেল আণ্ডাৰষ্টেণ্ডিং অফ পলিটিক্স আৰু কণ্টেম্পৰেৰী আণ্ডাৰষ্টেণ্ডিং অফ পলিটিক্স বা মডাৰ্ণ আণ্ডাৰষ্টেণ্ডিং অফ পলিটিকেল থিয়ৰী, এইটো পলিটিকেল থিয়ৰী নাছিলে, পলিটিক্স আছিলে, চৰি, পলিটিকেল থিয়ৰী মই নেক্সট ক্লাছতহে বুজাম, পলিটিকেল থিয়ৰী যিটো এপ্ৰ'চেছ সেইটোলৈ আমি নেক্সট ক্লাছত যাম, সেইটো পলিটিকেল কি বস্তু সেইটোক লৈ কিনেহে মই দুটা ভাগত ভাগ কৰা হৈছিলে ন, পৰম্পৰাগত আৰু আধুনিক, আৰু আৰু নেক্সট যিটো ভাগ কৰিছিলোঁ সেইটো আছিলে তোমাৰ স্ক'প অফ পলিটিকেল থিয়ৰী, পলিটিকেল ছায়েন্স, পলিটিক্স, পলিটিকেল ছায়েন্স বুলি নহয় ৰাজনীতিৰ পৰিসৰ, মানে স্ক'প মানে কি বুজায়, আমি কি কি অধ্যয়ন কৰোঁ, মানে আমি যেতিয়া পলিটিক্স বুলি কওঁ, পলিটিকেল ছায়েন্স বা পলিটিক্সত আমি কি অধ্যয়ন কৰোঁ, সেইকাৰণে মই দুভাগ কৰিছিলোঁ, পৰম্পৰাগতভাৱে ৰাষ্ট্ৰ আছিলে, চৰকাৰ আছিলে, জনসাধাৰণ আছিলে, অনুষ্ঠান আছিলে, আধুনিকত কি হ'ল, ক্ষমতা, প্ৰভাৱ ন, সহযোগিতা, সেইবোৰ আধুনিক দৃষ্টিভংগীয়ে কৈছে, মানে অধ্যয়ন কৰা হৈছে আৰু,
সেইটো বুজালো, মই পলিটিকেল থিয়ৰি এতিয়ালৈকে নাই যোৱা, বিভিন্ন এপ্ৰচেছ আছে পলিটিকেল থিয়ৰি, সেইটো নেক্সট ক্লাছতহে বুজাম। হোৱাই ডু পিপল ফিল, পিপল ফিল সেইকাৰণে বিকজ পলিটিক্স ইজ দেট ইজ দ্য ৱে ইট ইজ ডান না, মানুহে তেনেকৈ প্ৰেক্টিছ কৰে আজিকালি নেতাবোৰে আমাৰ, সেইকাৰণে মানুহে বেয়া পায়। পলিটিক্স ইজ এ ডাৰ্টি গেম, তুমি পলিটিক্সত যোৱা তুমি ভাল কৰি দিয়া, হয়নে নহয়? যোনে পলিটিক্সত সোমাব বিচাৰে তেওঁলোকে সোমাই হেৰি কৰিব পাৰে, চেঞ্জ এটা আনিব পাৰে। আৰু কিবা আছেনে? নাই যদি হ'ব আৰু আজিৰ কাৰণে ন, থেংক ইউ।